Hello friends, welcome back to my YouTube channel InfoAid. আজিৰ ভিডিঅ'টোত মই দেখাম Google Chromeত কেনেকৈ আপোনালোকে YouTube ভিডিঅ' HD কোৱালিটিত চাব পাৰিব। হয়, আপুনি ঠিকে শুনিছে। Google Chromeত কেনেকৈ আপুনি YouTube ভিডিঅ' HD কোৱালিটিত চাব পাৰিব। আহক ভিডিঅ'টো ষ্টাৰ্ট মই Google Chromeত টাইপ কৰিম YouTube या চাওক মই YouTube টাইপ কৰিলো এতিয়া গোত ক্লিক কৰিলো ইয়া আপুনি চাব পাৰিছে YouTubeৰ ভিডিঅটো আহিছে ইয়াতে সহজ হ'ব কাৰণে মই ইয়া চাব পাৰিছে ৰাইট কৰ্নাৰত তিনিটা ডট আছে এই তিনিটা ডটত ক্লিক কৰি মই ডেস্কটপ ভিউত যাম ইয়া চাওক মই তিনিটা ডটত ক্লিক সাইড বুলি ডেস্কটপ সাইডত ক্লিক কৰিলে আমাৰ কাৰণে ভিডিঅটো চাব কাৰণে সহজ হ'ব আৰু দেখাত এনেকুৱা লাগিব যে আমি ল্যাপটপ বা কম্পিউটাৰত ভিডিঅটো চাই আছো ইয়া চাওক ডেস্কটপটো মই সিলেক্ট কৰিলো ডেস্কটপটো সিলেক্ট কৰাৰ লগালগ চাওক ইউটিউব ভিডিঅখিনি এটা অন্য ভিউত আহিব ষ্টাৰ্ট কৰিলে এতিয়া মই যিকোনো এটা ভিডিঅ' চাব চেষ্টা কৰিম সাপোজ মোৰ এটা চেনেলৰ ভিডিঅ' চাব মই চেষ্টা কৰিম InfoAid এতিয়া মই সাৰ্চ কৰিম এটা যিকোনো এটা ভিডিঅ' ইয়া চাওক মোৰ এটা চেনেলৰ ভিডিঅ' মই বাছি লৈছো এই ভিডিঅ'টো আছিল YouTube, Facebook আৰু Instagram ভিডিঅ' কেনেকৈ ফ্ৰী ডাউনলোড কৰিব পাৰি চাও হক এটো ভিডিঅ' ইয়া চাওক মোৰ চেনেলৰ এটা মই ভিডিঅ' চাব চেষ্টা কৰিছো আৰু ভিডিঅ'টো খুলি লৈছো ইয়া চাব পাৰিছে ভিডিঅ'টো চলি আছে কিন্তু যদিও ভিডিঅ'টো চলি আছে ইয়াতে একো গম পোৱা যোৱা নাই যে ভিডিঅ'টোত একচুয়ালি কি দেখুৱা হৈছে ভিডিঅ'টোত কি আছে ভালকে গম পোৱা যোৱা নাই বস্তুখিনি লিখাখিনি ব্লাৰ হৈ আহিছে একো ধৰিব পৰা নাই যদি মই অলপ ভিডিঅ'টো আগুৱাই লৈ যাও চাও কি হয় ইয়া চাওক মই ভিডিঅ'টো আগুৱাই লৈ গৈছো তথাপি এটো ব্লাৰ হৈ আছে তাৰ মানে এই ভিডিঅ'টো এতিয়া ল ৰিজুলেচনত চলি আছে যেটো ভিডিঅ' কোৱালিটিটো ল হৈ আছে এতিয়া মই দেখাম ইটো ভিডিঅ'য়ে কেনেকৈ HD কোৱালিটিত চাব পাৰি কেনেকৈ হাই ৰিজুলেচনত চাব পাৰি তাৰে কাৰণে আপুনি ইয়াতে ভিডিঅ'টোত ক্লিক কৰক ইয়াতে চাব পাৰিছে 3 নম্বৰ অপচনটো সেটিং এটা আছে ইয়া চাওক মই সেটিংত ক্লিক কৰিলো সেটিংত ক্লিক কৰতে চাব তলৰ অপচনটোত আছে কোৱালিটি আৰু ইয়াতে লিখা আছে অটো 144 এটুত মই এতিয়া ক্লিক কৰিম মানে কারেন্ট ভিডিঅ'টো এতিয়া 144ত 144p চলি আছে ইয়াতে যেহেতু ভিডিঅ'টো মই HD কোৱালিটিত চাম ইয়া চাওক মই যেহেতু ভিডিঅ'টো HD কোৱালিটিত চাম এই কাৰণে মই 1080p ক্লিক কৰিম ইয়া চাওক 1080p ক্লিক কৰিলো এতিয়া মই ভিডিঅ'টো আকৌ অলপ ৰিভাৰ্সলৈকে লৈ যাম যাতে ভিডিঅ' কোৱালিটিটো আমি কম্পেয়াৰ কৰিব পাৰো ইয়া চাওক মই 1080p মানে HD সিলেক্ট কৰাৰ লগালগ চাওক ভিডিঅ'টোত কি দেখাইছে গোটেই বস্তুখিনি ক্লিয়াৰ কে আহিছে আপুনি ধুনিয়াকে চাব পাৰিছে যে কি লিখা আছে এটোৰ একমাত্ৰ কাৰণ হল প্ৰথমতে যেটো আমি ভিডিঅ' চাইছিলো এটো ভিডিঅ' আছিল 144p মানে ল ৰিজুলেচনত আৰু এতিয়া যেটো ভিডিঅ' চলি আছে এটো চলি আছে হাই ৰিজুলেচনত HD ভিডিঅ' হোৱা কাৰণে আমি ভিডিঅ'টো স্পষ্টকে দেখা পাইছো ইয়া চাওক মই অলপ আগুৱাই দিছো ভিডিঅ'টো ইয়া চাব পাৰিছে আপুনি কিমান ধুনিয়াকে বস্তুখিনি চাব পাৰিছে ভিডিঅ'টো হয় বন্ধুসকল এনেকে আপোনালোকৰ Chrome ব্ৰাউজাৰত YouTube ভিডিঅ' চাওতে HD ভিডিঅ' চাব পাৰিব যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিঅ'